হাই ফ্ৰেণ্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰোমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব আছাম জব career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ আছাম প্ৰাইভেট জব নিউজ 2025 চিমেণ্ট মেনুফেকচাৰিং ইণ্ডাষ্ট্ৰী জব। চিমেণ্ট মেনুফেকচাৰিং ইণ্ডাষ্ট্ৰী ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে আৰু এই পোষ্টসমূহৰ কাৰণে মেল ফিমেল সকলোৱে আবেদন কৰিব পাৰিব। হায়াৰ ছেকেণ্ডেৰী পাছৰ পৰা ডিগ্ৰী ডিপ্ল'মা ITI পাছলৈকে পোষ্ট মুকলি কৰা হৈছে। পাৰ্ট টাইম আৰু ফুল টাইম দুইটা অপশ্যন এভেইলেবল আছে। যদি আপোনালোকে আবেদন কৰিব বিচাৰে এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। আজি 1 নম্বৰ পোষ্টটো হৈছে আৰ্জেণ্টলি ৰিকুৱেষ্ট। পোষ্ট মুকলি কৰা হৈছে একাউণ্টেণ্টৰ বিভাগত। জব টাইপটো হৈছে পাৰ্ট টাইম। এই পোষ্টটো আপোনালোকে পাৰ্ট টাইম কৰিব পাৰিব। ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা BCom MCom উইথ 2 বছৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। তো পোষ্টটোৰ কাৰণে যদি আবেদন কৰিব বিচাৰে ইয়াৰ কাৰণে এক্সপাৰ্ট হ'ব লাগিব টেলি ERP GST মেনেজিং বুকছ অফ একাউণ্টেণ্ট MS অফিচ আৰু MS Excel। তো এইকেইটাৰ ওপৰত আপোনালোকে এক্সপাৰ্ট হ'ব লাগিব। যদি পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড হয় ইলিজিবল কেণ্ডিডেটসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CVখন চেণ্ড কৰি দিব। লাষ্ট ডেটটো মেনশ্যন কৰা হোৱা নাই। পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে আজি নেক্সট 2 নম্বৰ পোষ্টটো হৈছে আৰ্জেণ্ট হেয়াৰিং ফৰ এ লিডিং চিমেণ্ট মেনুফেকচাৰিং ইণ্ডাষ্ট্ৰী ফৰ মেঘালয় লোকেশ্যন। পোষ্টটো মুকলি কৰা হৈছে চিমেণ্ট মেনুফেকচাৰিং ইণ্ডাষ্ট্ৰী ফালৰ পৰা মেঘালয়ত পোষ্টটো মুকলি কৰিছে। মুকলি কৰা হৈছে ইলেক্ট্ৰিচিয়ানৰ বিভাগত। এই পোষ্টটো এক্সপিৰিয়েঞ্চ 2 পৰা 4 বছৰ বিচাৰিছে আৰু ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা ITI ইলেক্ট্ৰিকেল পঢ়া কেণ্ডিডেট বিচাৰিছে। মানে যোনসকলে ইলেক্ট্ৰিকেলত ITI পাছ কৰি থৈছে সেইসকলে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ডিপাৰ্টমেণ্টটো হৈছে ENI আৰু ইণ্ডাষ্ট্ৰীটো হৈছে চিমেণ্ট প্লেণ্ট। তো চিমেণ্ট প্লেণ্টৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰা হৈছে। যদি পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন চেণ্ড কৰি দিব। লাষ্ট ডেটটো দিয়া হৈছে 18 এপ্ৰিললৈকে। পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে আজি নেক্সট 3 নম্বৰ পোষ্টটো হৈছে ৰিকুৱেষ্ট এক্সপিৰিয়েঞ্চ লেব টেকনিচিয়ান। পোষ্টটো মুকলি কৰা হৈছে লেব টেকনিচিয়ানৰ বিভাগত। এক্সপিৰিয়েঞ্চ বিচাৰিছে 3 বছৰ মিনিমাম। এই পোষ্টটোৰ কাৰণে যদি আবেদন কৰিব বিচাৰে 3 বছৰ মিনিমাম এক্সপিৰিয়েঞ্চ থাকিব লাগিব লেব টেকনিচিয়ানৰ ওপৰত। যদি পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড হয় ইলিজিবল কেণ্ডিডেটসকলে ইয়াতে যোনটো কণ্টেক্ট নম্বৰ দিয়া হৈছে 6001130620 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ ঠিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই। পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছত আজি নেক্সট 4 নম্বৰ পোষ্টটো হৈছে ৰিকুৱেষ্ট কমাৰ্চ গ্ৰেজুৱেট ফৰ এ চাৰ্টাৰ্ড একাউণ্টেণ্টছ অফিচ এট চানমাৰী গুৱাহাটী। পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটী চানমাৰীত থকা এটা অফিচৰ কাৰণে। চাৰ্টাৰ্ড একাউণ্টেণ্টৰ বিভাগত পোষ্টটো মুকলি কৰিছে যাৰ কাৰণে গ্ৰেজুৱেটত কমাৰ্চ কৰা কেণ্ডিডেট বিচাৰিছে। মানে কমাৰ্চত গ্ৰেজুৱেট কৰা কেণ্ডিডেট বিচৰা হৈছে। যদি পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে যদি আপোনালোকে গুৱাহাটী চানমাৰী অফিচত চাৰ্টাৰ্ড একাউণ্টেণ্টৰ কাম কৰিব বিচাৰে ইয়াতে মেইল দিয়া হৈছে। তাতে আপোনালোকৰ আপডেটেড CV ফোন নম্বৰ ফটোগ্ৰাফ এক্সপেক্টেড চেলাৰী এই গোটেইখিনি মেনশ্যন কৰি ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকে চেণ্ড কৰি দিব আপোনালোকৰ আপডেটেড CVখন। লাষ্ট ডেট দিয়া হৈছে 16 এপ্ৰিললৈকে। পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। তো আপোনালোকে বিচৰা ধৰণে এটা ভাল দৰমহা আপোনালোকে পাব এই পোষ্টটো কৰাৰ বাবদ। যদি ইণ্টাৰেষ্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব। সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট। যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শ্বেয়াৰ কৰি দিব।
মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহিছোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইণ্টাৰভিউ নামত ধন দাবী কৰে 1 টকাও পে নকৰিব ইয়াৰ পিছত আজি নেক্সট 5 নম্বৰ পোষ্টটো হৈছে গুৱাহাটী বৰুণ বিভাৰেজ লিমিটেড পেপসি কোম্পানী ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে এই পোষ্টটো মুকলি কৰিছে গুৱাহাটীত থকা বৰুণ বিভাৰেজ লিমিটেডৰ ফালৰ পৰা পেপসি কোম্পানীত পোষ্টটো মুকলি কৰা হৈছে যদি কোনোবাই গুৱাহাটীত পেপসি কোম্পানীত কাম কৰিব বিচাৰে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব পোষ্টটো মুকলি কৰা হৈছে প্ৰি সেলছ ৰিপ্ৰেজেন্টেটিভৰ বিভাগত শৰ্ট ফৰ্মত PSR ৰিকুৱাৰমেন্টৰ কাৰণে মিনিমাম এডুকেশ্যন কোৱালিফিকেশ্যন 12 পাস বিচাৰিছে মানে হাই সেকেন্ডাৰী পাস হলে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব এজ লিমিট above 21 years বিচৰা হৈছে মানে 21 বছৰৰ পৰা যোনসকল ক্যান্ডিডেট আছে এই সকলে এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ কাৰণে স্মাৰ্টফোন প্লাস টু হুইলাৰ থাকিব লাগিব এটা স্মাৰ্টফোন আৰু টু হুইলাৰ মানে দুচকীয়া বাহনৰ বাইক বা স্কুটি আপোনালোকৰ প্ৰয়োজন হ'ব Salary benefit সমূহ আপোনালোকক দিয়া হ'ব salary 14000 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব প্লাস DA প্লাস PF লগতে ESI আৰু বেনিফিট ইনসেন্টিভ পাই যাব তো এখিনি আপোনালোকৰ বেনিফিটৰ লগত salary আপোনালোকক দিয়া হ'ব তো যথেষ্ট পৰিমাণে এটা ভাল salary দিয়া হ'ব তাৰ লগতে বহুতো বেনিফিট পাই যাব যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছু প্ৰাৰ্থী সকলে এটা যোনটো মেইল দিয়া হৈছে দুটাকৈ মেইল দিয়া হৈছে যিকোনো এটা মেইলত আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব লাষ্ট ডেট সিচুৱেচন ভেকেন্ট এপিললৈকে এপ্লিকেশন আৰ লিস্টেড হয় ফৰ দা পোষ্ট ইন্টাৰভিউ কাৰণে মুকলি কৰা হৈছে বহুকেইটা পোষ্ট মুকলি কৰিছে ইয়াৰ পিছতে আজি নেক্সট 6 নম্বৰ পোষ্টটো হৈছে পোষ্ট গ্ৰেজুৱেট টিচাৰৰ বিভাগত মুকলি কৰা হৈছে হিষ্টৰী ইকোনমিক্স পলিটিকেল সায়েন্স Sociology আৰু ৰেগুলাৰ বেসিছত এই পোষ্টটো মুকলি কৰা হৈছে তো এই সাবজেক্টসমূহ পঢ়াব পৰাকৈ পোষ্ট গ্ৰেজুৱেট টিচাৰৰ বিভাগৰ ৰেগুলাৰ বেসিছত পোষ্টটো মুকলি কৰা হৈছে সেকেন্ড পোষ্টটো মুকলি কৰিছে টিজিটি শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে হিন্দী আৰু সোশ্যাল ষ্টাডি পঢ়াব পৰাকৈ কন্টেক্সুৱেল বেসিছত এই পোষ্টটো মুকলি কৰা হৈছে 3 নম্বৰ পোষ্টটো হেল্পাৰৰ বিভাগত মুকলি কৰিছে মাল্টিটাস্কিং ষ্টাফৰ আন্ডাৰত হেল্পাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে ৰেগুলাৰ বেসিছত যদি পোষ্ট কেটাৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছু প্ৰাৰ্থী সকলে এপ্লিকেশন ফৰ্ম আৰু আপোনালোকৰ আপডেটেড বায়োডাটাখন AF স্কুল সুৰহাটত আপোনালোকে সাবমিট কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব 20 এপ্ৰিলৰ আগতে লাষ্ট ডেট 20 এপ্ৰিললৈকে দিয়া হৈছে যদি আপোনালোকে ইন্টাৰেষ্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব মোৰ ইনফৰমেশন ডিটেইলছ ভিজিট তো এই পোষ্ট কেটাৰ বিষয়ে যদি এড কৰি ঠিক আৰু কিবা জানিব বিচাৰে এটা যোনটো ওয়েবসাইট দিয়া হৈছে এই ওয়েবসাইটত আপোনালোকে ভিজিট কৰি জবটোৰ বিষয়ে গুটেখিনি ভালদৰে চাই ল'ব পাৰিব আৰু ইয়াৰ পৰা এপ্লিকেশন ফৰ্মখন ডাউনলোড কৰি ল'ব পাৰিব লাষ্ট ডেট 20 এপ্ৰিললৈকে দিয়া হৈছে যদি পোষ্ট কেটা শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব এই যোনটো ইয়াতে ওয়েবসাইট দিয়া হৈছে ওয়েবসাইটটো আপোনালোকক মই ভিডিওৰ ডেসক্ৰিপচনত দি দিম আপোনালোকে তাতে ডাইৰেক্ট ক্লিক কৰি এই পোষ্ট কেটাৰ বিষয়ে গুটেখিনি ভালদৰে চাই ল'ব পাৰিব ইয়াৰ পিছতে আজি নেক্সট 7 নম্বৰ পোষ্টটো হৈছে হেয়াৰিং এট ডাউনটাউন গুৰুকুল মৰাণহাটত পোষ্ট মুকলি কৰিছে পোষ্টটো মুকলি কৰা হৈছে গুৰুকুল মৰাণহাটত ডাউনটাউন গুৰুকুল মৰাণহাটত মুকলি কৰিছে প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে নাৰ্সাৰী ট্ৰেইনড টিচাৰ এনটিটি বিভাগত পোষ্ট মুকলি কৰিছে মাদাৰ টিচাৰৰ কাৰণে পোষ্ট মুকলি কৰিছে নাৰ্সাৰী জেআৰ কেজি এসআৰ আৰু কেজি পঢ়াব পৰাকৈ জুনিয়ৰ কেজি আৰু সিনিয়ৰ কেজি তো এই গুটে ক্লাছসমূহ পঢ়াব পৰাকৈ মাদাৰ টিচাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে সেকেন্ড পোষ্টটো মুকলি কৰিছে পিআৰটি টিচাৰৰ বিভাগত মেথমেটিক্স আৰু সায়েন্স পঢ়াব পৰাকৈ শিক্ষক বিচৰা হৈছে তাৰ পিছতে টিজিটি বিভাগত মুকলি কৰিছে মেথমেটিক্স আৰু ইনফৰমেশন টেকনলজি পঢ়াব পৰাকৈ শিক্ষক বিচৰা হৈছে আৰু কো স্কুলেটিক্স ড্ৰেন্স টিচাৰ ইণ্ডিয়ান এণ্ড ৱেষ্টাৰ্ণ ফৰ্মছ আৰ্টছ এণ্ড ক্ৰাফট ইনষ্ট্ৰাক্টৰ তো এইকেইটাৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে টোটাল কেইটা পোষ্ট মুকলি কৰা হৈছে যদি আপোনালোকে ডাউনটাউন গুৰুকুল মৰাণহাটত জব কৰিব বিচাৰে এই পোষ্ট কেইটাৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় আবেদন কৰি ল'ব পাৰিব আবেদন কৰিবৰ কাৰণে ইয়াতে মেইল দিয়া হৈছে এই মেইলত আপোনালোকৰ আপডেটেড বায়োডাটা ৰিজিউম লগতে পাসপোৰ্ট সাইজৰ ফটোগ্ৰাফ সেন্ড কৰি দিব আৰু সাবজেক্ট লাইনত কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে মেনশন কৰিবলৈ নেপাহৰিব জব লোকেশনটো হৈছে অভয়াপুৰী মৰাণহাট চৰাইদেউ ডিস্ট্ৰিক্ট অসম 785670 তো এতে যোনটো এড্ৰেছ মেনশন কৰা হৈছে এই এড্ৰেছতে আপোনালোকে জবটো কৰিব লাগিব
ওয়েলকামিং ফ্ৰেছাৰ্ছ এণ্ড এক্সপিৰিয়েঞ্চ B.Ed কেণ্ডিডেট তো যোনসকল B.Ed কেণ্ডিডেট আছে ফ্ৰেছাৰ আৰু এক্সপিৰিয়েঞ্চ সকলোৱে এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব লাষ্ট ডেট দিয়া হৈছে 16 এপ্ৰিললৈকে পোষ্টকেইটা যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 8 নম্বৰ পোষ্টটো হৈছে HDB ফাইনেন্সিয়েল সাৰ্ভিসৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে কালেকশ্যন মেনেজাৰৰ বিভাগত অটো লোনৰ আণ্ডাৰত পোষ্টটো মুকলি কৰা হৈছে কালেকশ্যন মেনেজাৰ ইয়াৰ কাৰণে ৰেসপন্সিবিলিটিজ গুটেখিনি দিয়া হৈছে ভালদৰে বা পঢ়ি চাই ল'ব যদি আপোনালোকে এলিজিবল হয় পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব লোকেশন হৈছে লখিমপুৰ আৰু তেজপুৰত এই পোষ্টটো মুকলি কৰিছে পেকেজ আপোনালোকক ষ্টেণ্ডাৰ্ড মাৰ্কেট ষ্টেণ্ডাৰ্ডৰ আণ্ডাৰত যথেষ্ট পৰিমাণে এটা ভাল চেলাৰি দিয়া হ'ব যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 16 এপ্ৰিললৈকে পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 9 নম্বৰ পোষ্টটো হৈছে জ্ঞানমাৰাং একাডেমি নুমলীগড়ৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে পোষ্ট গ্ৰেজুৱেট টিচাৰৰ বিভাগত টোটেল 3টা পোষ্ট মুকলি কৰা হৈছে সাবজেক্ট ওয়াইজ ভেকেন্সিৰ সমূহ ইয়াতে ভাগ কৰি দিয়া হৈছে ইংলিছত এটা পোষ্ট মেথমেটিক্সত এটা আৰু এডুকেশ্যনত এটা পে স্কেলটো নেগেটিভল চেলাৰি কিমান টকাকৈ দিয়া হ'ব তে মেনশন কৰা হোৱা নাই যথেষ্ট পৰিমাণে ভাল চেলাৰি পাই যাব এডুকেশ্যনেল কোৱালিফিকেশ্যন মাষ্টাৰ ডিগ্ৰী ইন ৰিলেটেড ফিল্ডৰ ওপৰত মাষ্টাৰ ডিগ্ৰী কৰা কেণ্ডিডেট বিচৰা হৈছে এক্সপিৰিয়েন্স কেণ্ডিডেট উইথ B.Ed ডিগ্ৰী উইল বি প্ৰিফাৰ্ড তো যোনসকল এক্সপিৰিয়েন্স থকা কেণ্ডিডেট বা B.Ed ডিগ্ৰী কৰা কেণ্ডিডেট আছে তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰ্ড দিয়া হ'ব পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় এলিজিবল কেণ্ডিডেট সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 15 এপ্ৰিললৈকে আজিলৈকে লাষ্ট ডেট দিয়া হৈছে আজি আপোনালোকে গধূলালৈকে আবেদন কৰিব পাৰিব যদি ইন্টাৰেষ্টেড হয় পোষ্টৰ কাৰণে আবেদন কৰি ল'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চাই যদি ভাল পায় ভিডিওটো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ